যি সময়ত মূল্যবৃদ্ধি এতিয়া পেট্ৰলৰ দাম 100 পাৰ হৈছে আৰু এই মুহূৰ্তত অসম চৰকাৰ যি ভূমিকা শেহতীয়াকৈ যি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী যি মন্তব্য কি ক'ব আচলতে অচ্ছেদিনৰ বিপৰীত স্থিতি সমগ্ৰ ভাৰতবৰ্ষত চলিছে অচ্ছেদিনৰ আজিৰ তাৰিখত বুৰে দিন অতি সাংঘাতিকভাৱে এই কথাটো তেওঁলোকে লুকুৱাই ৰাখিছে পাঁচ কিলোকৈ সাধাৰণ ৰাইজক চাউল দি এক লিটাৰ মিঠাতেলৰ বিনিময়ত 230 টকা 60 টকালৈকে তেওঁলোকে মূল্যবৃদ্ধি ঘটালে মানে নিত্য ব্যৱহাৰ্য প্ৰতিটো সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধি হোৱাৰ পাছতো চৰকাৰী পক্ষৰ যিবিলাক প্ৰতিনিধি আছে তেওঁলোকৰ বক্তব্যবিলাক শুনিলে গৰু মানে গছত গৰু উঠা কথা কোৱা দি তেওঁলোকে কয় শেহতীয়াকৈ ৰামেশ্বৰ তেলী ডাঙৰীয়া কেন্দ্ৰীয় পেট্ৰলিয়াম দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী তেখেতে যিটো কথা কৈছে যে মানে পানীৰ দামতকৈ পেট্ৰলৰ দাম কম অৰ্থাৎ দায়িত্বশীল জনপ্ৰতিনিধি এগৰাকীৰ মুখৰ পৰা এনেধৰণৰ তৰল বক্তব্য অসমৰ কোনো স্তৰৰ জনগণে আচলতে কামনা নকৰে অৰ্থাৎ ইয়াৰ জৰিয়তে এই কথাটো তেওঁলোকে প্ৰমাণ কৰিছে যে মূল্যবৃদ্ধি আকাশলংঘী হওক সাধাৰণ ৰাইজ মূল্যবৃদ্ধিৰ কৰাল গ্ৰাসত পৰি কোঙা হৈ যাওক ৰাইজৰ পকেট উদং হৈ যাওক ৰাইজে নচলা অৱস্থা হ'লেও তেওঁলোকে ৰাইজক উপলুঙা কৰাকৈ যিবিলাক কথা বতৰা কৈছে তেওঁলোকৰ কাৰণে এইবিলাক কোনো চিন্তা কৰিবলগীয়া বিষয় নহয় কাৰণ তেওঁলোকৰ খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ সা সুবিধা ৰাইজৰ পইচাৰে ৰাজকোষত জমা হোৱা ধনেৰে তেওঁলোক পৰিচালিত হৈছে গতিকে তেওঁলোকে 100 টকা দি পেট্ৰল কিনিলেও তেওঁলোকৰ গাত নালাগে 100 টকা পানী খালেও তেওঁলোকৰ গাত নালাগে কাৰণ তেওঁলোকে হাজিৰা কৰি মেহনত কৰি যদি কমালেহেঁতেন ইনকাম কৰিলেহেঁতেন তেতিয়া হয়তো তেওঁলোকে বুজি পালেহেঁতেন যে এই যে মূল্যবৃদ্ধিৰ ৰামটাঙোন সৰ্বসাধাৰণ ৰাইজৰ মূৰত পৰাৰ পাছত ৰাইজ যে কেনেকুৱা এটা সাংঘাতিক পৰিৱেশৰ মাজত পৰিস্থিতিৰ মাজত চলিবলগা হৈছে তেতিয়া উপলব্ধি হ'লহেঁতেন আচলতে আমাৰ এইটো বিড়ম্বনাই বুলি ক'ম আমাৰ কাৰণে এটা দুৰ্ভাগ্য আমি যিসকল জনপ্ৰতিনিধিক ৰাইজৰ কল্যাণৰ কাৰণে ভোটেৰে নিৰ্বাচিত কৰি পঠাওঁ ৰাইজৰ সুখ দুখ অভাৱ অভিযোগ সমস্যাৰ সময়ত তেওঁলোকে দায়িত্ব সহকাৰে আমাক চিন্তা চৰ্চা কৰিব বুলি আমি ভাবোঁ সেইসকল জনপ্ৰতিনিধিৰ ন্যূনতম যিবিলাক সামাজিক দায়বদ্ধতা সেইবিলাকো তেওঁলোকে প্ৰদৰ্শন নকৰে মই একে সময়তে আৰু এটা কথা ক'ম আজি 2-3 দিনৰ আগত অসম ৰাজ্যিক বিজেপিৰ যিগৰাকী সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই বৰ ভয়ংকৰ কথা এটাই কৈছে যে মূল্যবৃদ্ধিৰ কাৰণবিলাক তেখেতে কৈছে যে আমি গাড়ী কিনিছোঁ অধিক গাড়ী কিনিছোঁ আমি মটৰচাইকেল কিনিছোঁ মটৰচাইকেল চলাই আমি বজাৰলৈ গৈছোঁ গতিকে তেওঁলোকৰ মতে আমি কি ঘোঁৰা গাড়ী লৈ গৰু গাড়ী লৈ যাব লাগিব নেকি অৰ্থাৎ তেওঁলোকে এই কথাটো ক'ব বিচাৰিছে মূল্যবৃদ্ধি যিমানে যি হৈ নাথাকক আমি পালমৰা কথাকেইটা কৈ মূল ইছ্যুটোক ডাইভাৰ্ট কৰি ৰাইজক আমি এনেকৈ মানে ঠক ঠাক কৰি থাকি যাম তেওঁ কোৱা কথাটো হৈছে যে মটৰচাইকেলত 3 জনকৈ উঠি বজাৰ কৰিবলৈ যাব লাগে তেওঁলোকে বনোৱা আইনটোকে তেওঁলোকে ভাঙিছে কেইদিনমানৰ আগত হেলমেটবিহীন এজন মানুহক ফাইন কৰে লাইচেন্সবিহীন মানুহক ফাইন কৰে 2টা মানুহ উঠিলেও ফাইন কৰে এতিয়া 3টাকৈ অফাৰ ভৱেশ কলিতা আগবঢ়াইছে যে 3টা মানুহ উঠি ফাইন দি দি পেলাই গৈ থাকিব লাগে এফালে তেওঁলোকে ট্ৰেফিক ৰুল মানি চলিবৰ কথা কয় আনফালে সেই একেখন গভৰ্ণমেণ্টৰ সেই গভৰ্ণমেণ্টৰ প্ৰতিনিধিবিলাকৰ মুখৰ পৰা আইন বনোৱা মানুহখিনি আইন ভংগ কৰিবৰ কাৰণে ৰাইজক পৰিচিত কৰাটোৱেই ভৱেশ কলিতাৰ দৰে এগৰাকী দায়িত্বশীল ৰাজনৈতিক প্ৰতিনিধিৰ মন্তব্য আমাৰ বাবে অসমৰ বাবে কিন্তু দুৰ্ভাগ্যজনক আমি আশা নকৰোঁ আমাৰ জনপ্ৰতিনিধি ইমান তৰল নিজ মন্তব্য কৰি মূল ইছ্যুৰ পৰা ৰাইজক ডাইভাৰ্ট কৰাৰ কৌশলবিলাক লৈ ৰাইজক ঠগাৰ কৌশলবিলাক কণ্টিনিউ কৰি থাকিব আমি ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ ধন্যবাদ।